Hello students, welcome to the Political Insider. Namaskar. Political Insider লৈ তোমালোক সকলোকে স্বাগতম জনাইছো. Dear students, we had already discussed some important points regarding the chapter called Disintegration of Second World and the Collapse of Bipolarity. ছাত্ৰ-ছাত্ৰী সকল ইতিমধ্যে আমি দ্বিমেৰু বিভক্ত আন্তৰ্জাতিক ব্যৱস্থাৰ পৰিসমাপ্তি এই অধ্যায়টোৰ বিভিন্ন ইম্পৰ্টেন্ট পইণ্ট সম্পৰ্কে আলোচনা কৰিছো. আজি আমি এই চেপ্টাৰটোৰ লগত জড়িত থকা অন্যান্য কিছুমান পইণ্ট আলোচনা কৰিম. Today we are going to discuss shock therapy, আঘাত নিৰাময়, India's relation with post-communist countries, Russia, ভাৰতৰ সৈতে ৰাছিয়া আৰু অন্য সাম্যবাদুত্ব ৰাষ্ট্ৰসমূহৰ সম্পৰ্ক, and finally we will also discuss some questions and answers relating to this chapter. আৰু শেষত আমি এই অধ্যায়টোৰ লগত জড়িত থকা কিছুমান প্ৰশ্ন আৰু উত্তৰ সম্পৰ্কে আলোচনা কৰিম. গতিকে তোমালোকে ভিডিঅটো শেষলৈকে চাই থাকিবা. Now we will discuss the meaning of shock therapy. এতিয়া আমি আঘাত নিৰাময় মানেনো কি তাকে বুজিবলৈ চেষ্টা কৰিম. After the collapse of communism, the former Soviet republics and Eastern Europe tried to make a transition from centrally planned economy to capitalist economy and to join the world capitalist economy. The model of transition in the states that was influenced by the World Bank and International Monetary Fund came to be known as shock therapy. সাম্যবাদৰ অৱসান ঘটাৰ পাছত পূৰ্বৰ সোভিয়েট গণৰাজ্য আৰু পূব ইউৰোপে কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতিৰ পৰা পুঁজিবাদী অৰ্থনীতিলৈ ৰূপান্তৰ হ'বলৈ চেষ্টা কৰিছিল. এই ক্ষেত্ৰত বিশ্ব বেংক আৰু আন্তৰ্জাতিক মুদ্ৰা নিধিয়ে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছিল. ৰূপান্তৰৰ এই কাৰ্যক্ৰমক আঘাত নিৰাময় বোলা হয়. শ্বক থেৰাপি বা আঘাত নিৰাময় সম্পৰ্কে জনাৰ আগতে আমি এটা কথা ভালদৰে জানিব লাগিব যে সোভিয়েট সংঘ ভাঙি যোৱাৰ পাছত যি নতুনকৈ কেতবোৰ দেশে জন্মগ্ৰহণ কৰিছিল সেই দেশসমূহে কিছুমান পৰিৱৰ্তনৰ সন্মুখীন হৈছিল. অৰ্থাৎ after the collapse of Soviet Union, newly emerged countries had to go through some kind of transition. And সেইবোৰ কি আছিলে? সেইবোৰ আছিল, the first one is political transition, that was from one party authoritarian state to democracy. প্ৰথমটো আছিলে ৰাজনৈতিক পৰিৱৰ্তন. ইয়াত আছিল এটা দলীয় স্বৈৰাচাৰী ব্যৱস্থাৰ পৰা গণতান্ত্ৰিক ব্যৱস্থালৈ পৰিৱৰ্তন. The second one, economic transition, from centrally planned Soviet socialist economy to capitalist economy. নতুনকৈ জন্ম লাভ কৰা দেশসমূহৰ দ্বিতীয়টো পৰিৱৰ্তন আছিল কেন্দ্ৰীয়ভাৱে পৰিকল্পিত সাম্যবাদী অৰ্থনীতিৰ পৰা পুঁজিবাদী অৰ্থনীতিলৈ ৰূপান্তৰ. Then the third change happened in the form of identity of this nation. That was change in the status from being an satellite state of Russia to an independent nation. আৰু তৃতীয়টো যি পৰিৱৰ্তন এই নতুন দেশসমূহে সন্মুখীন হৈছিল সেইটো আছিল তেওঁলোকৰ পৰিচয়ৰ লগত জড়িত. কিয়নো ইমান বছৰ ধৰি তেওঁলোক আছিল ৰাছিয়াৰ অন্তৰ্গত বা নিয়ন্ত্ৰণত থকা কিছুমান স্যাটেলাইট ষ্টেট. আৰু পৰৱৰ্তী সময়ত তেওঁলোকে পৰিচয় লাভ কৰিছিল ইণ্ডিপেণ্ডেণ্ট নেশ্যন বা স্বাধীন ৰাষ্ট্ৰৰূপে. And the fourth one was diplomatic transition. It was reintegration with the West and with the international system. চতুৰ্থটো আছিল কূটনৈতিক পৰিৱৰ্তন. ইয়াৰ দ্বাৰা নতুনকৈ জন্ম লাভ কৰা সোভিয়েট ৰাছিয়াৰ দেশসমূহে পশ্চিমীয়া আৰু আন্তৰ্জাতিক ক্ষেত্ৰত নিজৰ সম্পৰ্ক পুনঃ প্ৰতিষ্ঠা কৰাৰ বাবে চেষ্টা কৰিছিল. But the process of transition is full of problems and challenges. কিন্তু এই পৰিৱৰ্তন বা ৰূপান্তৰ একেবাৰে সহজ নাছিল. এয়া বহুতো সমস্যাৰে জড়িত আছিল. আৰু সেয়েহে এইখিনি সময়ত এই দেশসমূহক সহায় কৰাৰ বাবে আগবাঢ়ি আহিছিল ৱৰ্ল্ড বেংক বা বিশ্ব বেংক আৰু আন্তৰ্জাতিক মুদ্ৰা নিধিয়ে. আৰু এনেধৰণৰ এই ব্যৱস্থাটোকেই shock therapy বুলি কোৱা হয়. It means that the model of transition in the states
that was influenced by the World Bank and International Monetary Fund came to be known as shock therapy. এতিয়া আমি আঘাত নিৰাময়ে সূচনা কৰা তিনিটা গুৰুত্বপূৰ্ণ পৰিৱৰ্তন সম্পৰ্কে আলোচনা কৰিম। প্ৰথমটো হ'ল complete transformation from socialist economy to capitalist economy. সমাজবাদী অৰ্থনীতিৰ পৰা পুঁজিবাদী অৰ্থনীতিলৈ পূৰ্ণ পৰিৱৰ্তন। এই ক্ষেত্ৰত নতুনকৈ জন্ম লাভ কৰা দেশসমূহত আগৰে পৰা চলি থকা যি অৰ্থনৈতিক ব্যৱস্থা আছিল হেতু আছিল সমাজবাদী অৰ্থনীতি, তাক পৰিৱৰ্তন কৰা হ'ল। পৰিৱৰ্তন ফলস্বৰূপে আহিল নতুন কিছুমান ব্যৱস্থা, যেনে ৰাজহুৱা সম্পদৰ ব্যক্তিগতকৰণ কৰা হ'ল আৰু সম্পত্তিৰ ব্যক্তিগত মালিকানা স্বত্বক স্বীকৃতি দিয়া হ'ল, যেটো সোভিয়েট সংঘৰ সময়ত এই দেশৰ নাগৰিকসকলক প্ৰদান কৰা হোৱা নাছিল। Due to the shock therapy, private ownership of property became the dominant pattern. State assets were privatized. Collective firms were replaced by private farming. অৰ্থাৎ যিবিলাক যৌথ কৃষি কাৰ্য কৰা হৈছিল আনকি সেইবোৰৰো পৰিৱৰ্তন সাধন কৰি ব্যক্তিগত কৃষি কাৰ্য কৰা হৈছিল। 2 নম্বৰ, transformation from self-sustaining national economy to free trade global economy. স্বনিৰ্ভৰশীল বাণিজ্য অৰ্থনীতিৰ পৰা মুক্ত বাণিজ্য অৰ্থনীতিলৈ পৰিৱৰ্তন। দেশীয় অৰ্থনৈতিক বৈদেশিক প্ৰত্যক্ষ বিনিয়োগৰ বাবে মুকলি কৰি দিয়া হৈছিল আৰু দেশীয় মুদ্ৰাক অন্য দেশৰ মুদ্ৰাৰ সৈতে সহজে সলনি কৰাৰ ওপৰতো গুৰুত্ব দিয়া হৈছিল। Under this point, free trade was treated as the best way for development. Foreign direct investment and free trade system were the two main engines of economic change. Shock therapy included deregulation, opening doors to foreign investment and currency convertibility. And the third point, breakup of trade alliances built under Soviet bloc. Soviet শিবিৰৰ মাজত গঢ়ি তোলা বাণিজ্যিক মিত্ৰতা ভংগ। Shock therapy also involved a breakup of the existing trade alliances among the states of the former Soviet bloc. These states now moved closer to the West. They linked themselves with the Western capitalist system. The Western capitalist states now become the leaders and guides for the states of former Soviet bloc. পূব ইউৰোপ তথা সোভিয়েট সংঘৰ মাজত থকা বিভিন্ন বাণিজ্যিক মিত্ৰতা চুক্তি ভংগ কৰি এই দেশসমূহৰ অৰ্থনীতি পশ্চিমীয়া অৰ্থনীতিৰ সৈতে সংযুক্ত কৰি পেলোৱা হৈছিল আৰু যিসমূহ দেশ ইমান বছৰে সোভিয়েট সংঘৰ নেতৃত্বত আছিল তেওঁলোকক গাইড কৰিবলৈ আৰম্ভ কৰিছিল পশ্চিমীয়া পুঁজিবাদী ৰাষ্ট্ৰসমূহে। এনেধৰণে তিনিটা গুৰুত্বপূৰ্ণ চেঞ্জ shock therapy সেইখিনি সময়ত আনিবলৈ সক্ষম হৈছিল। Consequences of shock therapy. আঘাত নিৰাময়ৰ ফলাফলসমূহ। The shock therapy did not, however, produce the desired results. It had negative consequences. আঘাত নিৰাময়ৰ পৰা আশা কৰা ধৰণে ফলাফল লাভ কৰা নহল। ইয়াৰ পৰিৱৰ্তে কেতবোৰ নেতিবাচক ফলাফলহে পোৱা গ'ল। সেইসমূহ আছিল, it brought ruin to the economy of the post-Soviet republics. In Russia, the state-controlled industrial complex collapsed. About 90% of its industries were put up for the sale to private individuals and companies. It was called the largest garage sale in history, as valuable industries were sold at throwaway prices. Soviet সংঘৰ সমাজবাদী অৰ্থব্যৱস্থাত ৰাষ্ট্ৰৰ পৃষ্ঠপোষকতাত গঢ়ি তোলা উদ্যোগসমূহক আঘাত নিৰাময় প্ৰক্ৰিয়াই সম্পূৰ্ণকৈ ধ্বংস কৰি পেলালে। ৰাছিয়াত বৃহৎ উদ্যোগ প্ৰতিষ্ঠানসমূহৰ প্ৰায় 90% ব্যক্তি আৰু ব্যক্তিগত কোম্পানীৰ হাতত বিক্ৰী কৰিবৰ বাবে মুকলি কৰি দিয়াৰ ফলশ্ৰুতিত এই উদ্যোগসমূহ ভাঙি পৰিল। সেয়েহে সেই সময়ৰ এই অৱস্থাটোক কোৱা হৈছিল লাৰ্জেষ্ট গাৰেজ সেল অফ হিষ্ট্ৰী, কিয়নো অতি কম মূল্যত এই উদ্যোগসমূহ বিক্ৰী কৰিবলগীয়া হৈছিল।
Second one, the value of ruble, the Russian currency, declined. The rate of inflation was high and people lost all their savings. দেশীয় মুদ্ৰাৰ মূল্য হ্ৰাস আৰু অভাৱনীয় মূল্য বৃদ্ধি। সমাজবাদৰ পৰা পুঁজিবাদীলৈ হোৱা বিবৰ্তন প্ৰক্ৰিয়াত ৰাছিয়ান মুদ্ৰা ৰুবুলৰ মূল্য দ্ৰুত হাৰত হ্ৰাস পালে। আনহাতে দৈনন্দিন ব্যৱহাৰ্য সামগ্ৰীৰ মূল্য অভাৱনীয়ভাৱে বৃদ্ধি পালে, যাৰ ফলত জনসাধাৰণৰ জমা ধনো হেৰুৱাবলগীয়া হ'ল। Now the third point. The collective farm system disintegrated. People had no food security. Russia forced to import food. সমূহীয়া কৃষি উৎপাদন ব্যৱস্থা ভাঙি পৰাৰ ফলত খাদ্য নিৰাপত্তা বিঘিন্ন হ'ল আৰু ৰাছিয়াই খাদ্য সামগ্ৰী আমদানি কৰিবলৈ আৰম্ভ কৰিলে। অৰ্থাৎ তোমালোকৰ যদি মনত আছে তেনেহলে আমি পঢ়িছিলো যে সোভিয়েট সিস্টেম আছিল কমপ্লিটলি self independent, অৰ্থাৎ স্বনিৰ্ভৰশীল অৰ্থনীতিৰ, আৰু তেওঁলোকৰ আছিল এটা কৃষি পামৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা যে তেওঁলোকে সমূহীয়া কৃষি উৎপাদন কৰিছিল। কিন্তু পৰৱৰ্তী সময়ত যেতিয়া শক থেৰাপি আহিল, এই সমূহীয়া কৃষি উৎপাদন পদ্ধতি পৰিৱৰ্তন হৈছিল ব্যক্তিগত কৃষি উৎপাদন পদ্ধতিলৈ, যাৰ ফলত অসুবিধা আহিছিল খাদ্য নিৰাপত্তাৰ ক্ষেত্ৰত, আৰু সেয়েহে ৰাছিয়া খাদ্য সামগ্ৰী আমদানি কৰিছিল অন্যান্য দেশৰ পৰা। The last one, the old system of social welfare destroyed. The government withdrew subsidies and therefore many people became poor. The middle classes were hard hit. Academics and intellectuals suffered and they migrated. সামাজিক কল্যাণ ব্যৱস্থাৰ বিনাশ, পুঁজিবাদী ব্যৱস্থা গঢ়ি তোলাৰ প্ৰয়োজনত পূৰ্বৰ সোভিয়েট সংঘৰ অধীনিষ্ঠ গণৰাজ্যসমূহত তাত বৰ্তি থকা সামাজিক কল্যাণমূলক আঁচনিসমূহ ভাঙি পেলোৱা হ'ল, অৰ্থাৎ সেইবোৰ চৰকাৰে দিবলৈ বন্ধ কৰি দিলে, যাৰ ফলত দুখীয়া লোকসকল আৰু অধিক দুখীয়া হোৱাৰ অৱস্থা আহি পৰিল। আনকি মধ্যবিত্ত শ্ৰেণীৰ লোকসকলৰো এই ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ল। তাৰোপৰি যিসকল একাডেমিক শিক্ষাগতভাৱে অৰ্হতা সম্পন্ন লোক আছিল, তেওঁলোকে আনকি সেই দেশ এৰি আন দেশলৈ প্ৰব্ৰজনকাৰী হিচাপে যাবলৈ আৰম্ভ কৰিলে। গতিকে দেখা পোৱা গ'ল যে সোভিয়েট সংঘ ভাঙি যোৱাৰ পাছত সোভিয়েট গণৰাজ্যৰ অধীনত থকা ৰাষ্ট্ৰসমূহত এই শক থেৰাপি বা আঘাত নিৰাময়ে বিভিন্ন ধৰণৰ নেতিবাচক ফলাফলৰ সৃষ্টি কৰিছিল। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি পঢ়িম India's relation with post-communist countries, especially Russia, ভাৰতৰ সৈতে ৰাছিয়া আৰু অন্য সাম্যবাদোত্তৰ ৰাষ্ট্ৰসমূহৰ during the Cold War, অৰ্থাৎ ভাৰত আৰু সোভিয়েট সংঘৰ মাজৰ সম্পৰ্ক শীতল যুদ্ধৰ সময়ত কেনেধৰণৰ আছিলে এই বিষয়ে এতিয়া আমি বিশ্লেষণ কৰিম। Now we are going to discuss the relationship between the India and the former Soviet Russia during the Cold War period. The first one is political. USSR supported India's position on the Kashmir issue in United Nations. It also supported India during its major conflict, particularly during the war with Pakistan in 1971. ৰাজনৈতিক সম্পৰ্ক। শীতল যুদ্ধৰ সময়ত সোভিয়েট সংঘই ৰাষ্ট্ৰসংঘত কাশ্মীৰ বিষয়টোত সমৰ্থন কৰিছিল ভাৰতবৰ্ষক। ভাৰত পাকিস্তান যুদ্ধ যেতিয়া 1971 চনত সংঘটিত হৈছিল, তেতিয়াও ভাৰতক সোভিয়েট সংঘই সমৰ্থন কৰিছিল। তাৰোপৰি অন্যান্য কিছুমান কনফ্লিক্টতো ভাৰতক সোভিয়েট ৰাছিয়াই সহায় কৰি অহা দেখা পোৱা গৈছিল। Next হ'ল economic. The USSR gave aid and technical assistance to India for steel plants like Bhilai, Chhattisgarh, Bokaro, Jharkhand, Visakhapatnam, Andhra Pradesh,
and Bharat Heavy Electricals Limited. It accepted Indian currency for trade when India was short of foreign currency. অৰ্থনৈতিক সোভিয়েট ৰাছিয়াই ভাৰতৰ কিছুমান ষ্টিল প্লাণ্ট যেনে ভিলাই, ছত্তীশগড়, বোকাৰো, ঝাৰখণ্ড, বিশাখাপট্টনম, অন্ধ্ৰপ্ৰদেশ আৰু ভাৰত হেভি ইলেক্ট্ৰিকেল লিমিটেডত প্ৰযুক্তি আৰু আৰ্থিক সাহায্য আগবঢ়াইছিল। আনকি ভাৰতবৰ্ষত যেতিয়া বৈদেশিক মুদ্ৰাৰ অভাৱ হৈছিল তেতিয়াও এই বৈদেশিক মুদ্ৰা গ্ৰহণ কৰিছিল সোভিয়েট সংঘই। Next, military. India received most of its military equipments from USSR. The two countries signed various agreements to jointly produce military equipment. সামৰিক সম্পৰ্ক ভাৰতে ইয়াৰ বেছিভাগ সামৰিক সামগ্ৰী ৰাছিয়াৰ পৰা লাভ কৰে। তাৰ উপৰি দুয়োখন ৰাষ্ট্ৰই সমূহীয়াকৈ এই সামগ্ৰীসমূহ প্ৰস্তুত কৰাৰ বাবেও চুক্তি স্বাক্ষৰ কৰিছিল। Cultural. Hindi films and Indian cultures were popular in the USSR. Many Indian writers and artists visited the USSR. সাংস্কৃতিক ক্ষেত্ৰত সম্পৰ্ক হিন্দী চিনেমা আৰু ভাৰতীয় সংস্কৃতি সোভিয়েট সংঘত জনপ্ৰিয় আছিল। গতিকে দেখা পোৱা গ'ল যে এই চাৰিটা ক্ষেত্ৰত ভাৰত আৰু সোভিয়েট সংঘৰ মাজৰ সম্পৰ্ক কোল্ড ৱাৰ বা শীতল যুদ্ধৰ সময়ত যথেষ্ট ভাল আছিল। Now we are going to discuss about the relationship between India and Russia after the Cold War era or post-Cold War era. এতিয়া আমি শীতল যুদ্ধৰ পাছত ভাৰত আৰু ৰাছিয়াৰ মাজৰ সম্পৰ্কৰ বিষয়ে আলোচনা কৰিম। The post-Cold War period, India maintains good relationship with Russia. The two countries have a common vision of a multipolar world order. They believe in coexistence and collective security, greater regionalism, settlements of international disputes through negotiations, and an independent foreign policy for all countries. The two countries have signed more than 80 bilateral agreements as part of the Indo-Russian Strategic Agreement of 2001. Even in the last year, in 2019 also, under the leadership of Narendra Modi, Prime Minister of India, India and Russia had signed 25 new agreements. ভাৰতবৰ্ষৰ বৰ্তমানো ৰাছিয়াৰ সৈতে সম্পৰ্ক দৃঢ় হৈ আছে। ভাৰত আৰু ৰাছিয়াই বহুমেৰু বিশ্ব গঠনৰ বাবে পৰিকল্পনা যুগুত কৰিছে। তেওঁলোকে আন্তৰ্জাতিক ৰাজনীতিত বিভিন্ন শক্তিৰ মাজত সহ অৱস্থান, সমূহীয়া নিৰাপত্তা, বৃহৎ আঞ্চলিকতাবাদ, আন্তৰ্জাতিক সংঘাতবোৰ বুজাবুজিৰ মাজেৰে সমাধান কৰা, প্ৰত্যেক ৰাষ্ট্ৰৰ বাবে স্বাধীন বৈদেশিক নীতি যুগুত কৰাৰ অধিকাৰ, ৰাষ্ট্ৰসংঘৰ দ্বাৰা সিদ্ধান্ত গ্ৰহণ আদিৰ দ্বাৰা বহুমেৰু বিশ্ব শৃংখলা স্থাপন কৰিব বিচাৰে। ভাৰত ৰাছিয়া কূটকৌশল চুক্তি 2001ৰ অংশ হিচাপে ভাৰতবৰ্ষ আৰু ৰাছিয়াই প্ৰায় 80খনৰো অধিক দ্বিপাক্ষিক চুক্তিত স্বাক্ষৰ কৰিছিল। আনকি যোৱা বছৰ অৰ্থাৎ 2019 চনত ভাৰতবৰ্ষৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰত আৰু ৰাছিয়াই নতুনকৈ 25খন চুক্তিও স্বাক্ষৰ কৰিছিল। ইয়াৰ উপৰিও বৰ্তমানো ভাৰত আৰু ৰাছিয়াৰ মাজত বিভিন্ন ক্ষেত্ৰ যেনে সামৰিক, অৰ্থনৈতিক, বাণিজ্যিক, সাংস্কৃতিক আদিৰ ক্ষেত্ৰত এক সুমধুৰ সম্পৰ্ক স্থাপন কৰা দেখা পোৱা যায়। ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে আমি দ্বিমেৰু বিভক্ত আন্তৰ্জাতিক ব্যৱস্থাৰ পৰিসমাপ্তি এই অধ্যায়টোৰ বিভিন্ন ধৰণৰ বিষয় সম্পৰ্কে আলোচনা কৰিলো। এতিয়া আমি এই অধ্যায়টোৰ লগত জড়িত থকা কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনছ আলোচনা কৰিম। আৰম্ভণিতে আছে 10টা 1 মাৰ্কছৰ কুৱেশ্যন। এইবোৰ হ'ল 1. In which year socialist revolution took in Russia? ৰাছিয়াত সমাজবাদী আন্দোলন কেতিয়া আৰম্ভ হৈছিল?
And the answer is 1917 বা 1917 চন The collapse of which country is known as collapse of Second World কোনখন দেশৰ পতনক দ্বিতীয় বিশ্বৰ পতন বুলি জনা যায় Answer Soviet Union বা Soviet সংঘ 3 How many Union Republic were there in USSR Soviet সংঘত কেইখন গণৰাজ্য আছিল 15খন Fourth number question In which year did the USSR disintegrated Soviet সংঘ কিমান চনত পতন ঘটিছিল 1991 চনত বা 1991 Fifth Which Soviet republic was the first republic to declare its independence Soviet গণৰাজ্যৰ কোনখন গণৰাজ্যই প্ৰথমে নিজকে স্বাধীন বুলি ঘোষণা কৰিছিল Answer Lithuania 6 Who was the last president of Soviet সংঘৰ শেষৰজন ৰাষ্ট্ৰপতি কোন আছিল Answer Mikhail Gorbachev 7 Who was the first elected president of Russia Russiaৰ প্ৰথমজন নিৰ্বাচিত ৰাষ্ট্ৰপতি কোন আছিল Answer Boris Yeltsin 8 Which country was accepted as the successor of USSR in the Security Council of UNO ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত সোভিয়েট সংঘৰ উত্তৰাধিকাৰী হিচাপে কোনখন দেশক স্বীকৃতি প্ৰদান কৰা হৈছিল Answer Russia 9 number question Which party ruled the USSR কোনটো ৰাজনৈতিক দলে সোভিয়েট সংঘত শাসন চলাইছিল Answer Communist Party of Soviet Union 10 On which ideology was the Soviet political based কোনটো আদৰ্শৰ ওপৰত সোভিয়েট ৰাজনৈতিক ব্যৱস্থাটো নিৰ্ভৰ কৰিছিল Answer Socialism বা সমাজবাদী ছাত্ৰ-ছাত্ৰীসকল ইয়াত মই কেইটামান short type questions আৰু long type questions দি দিছো এইকেইটাৰ answer তোমালোকে উলিয়াবলৈ try কৰিবা প্ৰথমটো হ'ল What is meant by Second World দ্বিতীয় বিশ্ব বুলিলে কি বুজা 2 number Mention two reforms which Gorbachev initiated in the USSR Soviet সংঘত Gorbacheve আৰম্ভ কৰা দুটা সংস্কাৰ নীতি উল্লেখ কৰা Third Who made the declaration on the disintegration on the USSR and when কোনে সোভিয়েট সংঘ ভাঙি যোৱা বুলি ঘোষণা কৰিছিল আৰু কেতিয়া কৰিছিল Fourth number question What is bipolarity দ্বিমেৰু বুলিলে কি বুজা Next আছে long type questions যিবোৰ এক্সামত 4 নহলে 6 মাৰ্কছৰ কাৰণে আহিব পাৰে The first one is What were the features of the Soviet system Soviet সংঘৰ বিভিন্ন বৈশিষ্ট্যসমূহ আলোচনা কৰা 2 number Mention 4 negative features of Soviet economy Soviet অৰ্থনৈতিক ব্যৱস্থাৰ 4টা নেতিবাচক বৈশিষ্ট্য উল্লেখ কৰা Third number question Briefly discuss about the consequences of disintegration of the USSR Soviet সংঘ ভাঙি পৰাৰ বিভিন্ন ধৰণৰ ফলাফল সম্পৰ্কে আলোচনা কৰা What was shock therapy What were its consequences আঘাত নিৰাময় বুলিলে কি বুজা আৰু ইয়াৰ বিভিন্ন ফলাফল সম্পৰ্কে আলোচনা কৰা 5 নম্বৰ Discuss various reasons for the disintegration of the USSR Soviet সংঘ ভাঙি পৰাৰ বিভিন্ন কাৰণসমূহ আলোচনা কৰা And the 6th one Briefly describe India's relation with USSR during the Cold War শীতল যুদ্ধৰ সময়ত ভাৰত আৰু সোভিয়েট সংঘৰ মাজৰ সম্পৰ্কৰ বিষয়ে আলোচনা কৰা So students I hope you will find the answers of this type of questions ছাত্ৰ-ছাত্ৰীসকল আজি আমি দ্বিমেৰু বিভক্ত আন্তৰ্জাতিক ব্যৱস্থাৰ পৰিসমাপ্তি বা disintegration of the Second World and the collapse of bipolarity এই অধ্যায়টো আলোচনা কৰি শেষ কৰিলো আশা কৰিছো এই দুটা ভিডিঅ'ৰ পৰা তোমালোকে প্ৰয়োজনীয় সকলোখিনি তথ্য লাভ কৰিছা পৰৱৰ্তী সময়তো নতুন নতুন অধ্যায়ৰ লগত জড়িত থকা নতুন নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছো ধন্যবাদ